আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি ৰাজ্যৰ বান পৰিস্থিতি, গৰাখহনীয়া, কোভিড-19 আৰু বাঘজানৰ শেহতীয়া পৰিস্থিতিৰ বুজ লয়। মুখ্যমন্ত্ৰী শ্ৰী সোণোৱালে শ্ৰীমোদীক এই বাৰ্তালাপত ৰাজ্যখনৰ সামগ্ৰিক পৰিস্থিতিৰ সবিশেষ জনোৱাৰ লগতে পৰিস্থিতি মোকাবিলা কৰাৰ বাবে তেওঁৰ চৰকাৰে গ্ৰহণ কৰা পদক্ষেপসমূহ সম্পৰ্কেও অৱগত কৰে। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে শ্ৰী সোণোৱালক কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই ক্ষেত্ৰত প্ৰয়োজনীয় সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস প্ৰদান কৰে। প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি তামিলনাডুৰ মুখ্যমন্ত্ৰীৰ সৈতেও টেলিফোনযোগে ৰাজ্যখনত কোভিড-19 বৰ্তমান পৰিস্থিতি সম্পৰ্কে বুজ লয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনত প্ৰতিদিনে বৃহৎ হাৰত বৃদ্ধি পাবলৈ ধৰা কোভিড-19 আক্ৰান্ত ৰোগীৰ সংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি কালি ৰাজ্যৰ চিকিৎসা মহাবিদ্যালয়কেইখনৰ অধ্যক্ষসকলক এই প্ৰত্যাহ্বান মোকাবিলা কৰিব পৰাকৈ নতুন ৰণনীতি প্ৰস্তুত কৰিবলৈ আহ্বান জনাইছে। ভিডিঅ' কনফাৰেন্সযোগে অধ্যক্ষসকলৰ সৈতে হোৱা পৰ্যালোচনা বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে মেডিকেল কলেজকেইখনত বৰ্ধিত কোভিড ৰোগীসকলৰ চিকিৎসা, ICUৰ সুবিধা তথা সাধাৰণ ৰোগীৰ চিকিৎসা ব্যৱস্থাৰ বুজ লয়। ইফালে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ প্ৰধান সচিব সমীৰ সিনহাই জনাইছে যে অহা 15 দিনৰ ভিতৰত স্বাস্থ্য বিভাগে ৰাজ্যখনত 200 নতুন নাৰ্ছক নিযুক্তি দিব। বৰ্তমান দেশত কোভিড-19 আক্ৰান্ত মুঠ 10,77,618 ৰোগীৰ ভিতৰত 6,77,423 ৰোগী সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিছে। যোৱা 24 ঘণ্টাত দেশত অভিলেখ সংখ্যক 23,672 ৰোগীক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে। বৰ্তমান দেশত 3,73,379 সক্ৰিয় কোভিড পজিটিভ ৰোগী চিকিৎসাধীন হৈ আছে। আনহাতে এই ৰোগবিধত আক্ৰান্ত হৈ দেশত এতিয়ালৈকে 26,816 লোকৰ মৃত্যু হৈছে। অসমত কোভিড-19 সংক্ৰমণ সম্পৰ্কে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে জনোৱা শেহতীয়া তথ্য অনুসৰি ৰাজ্যখনৰ বৰ্তমান এই ৰোগত আক্ৰান্ত মুঠ ৰোগীৰ সংখ্যা 22,981। ইয়াৰে 15,165 চিকিৎসাৰ অন্তত চিকিৎসালয়ৰ পৰা যাবলৈ দিয়াৰ বিপৰীতে ৰাজ্যৰ বিভিন্ন জিলাৰ চিকিৎসালয়ত 7,760 কোভিড ৰোগী চিকিৎসাধীন হৈ আছে। ৰোগবিধত আক্ৰান্ত হৈ এতিয়ালৈকে ৰাজ্যত 53 লোকৰ মৃত্যু হৈছে। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি তিনিচুকীয়া অসামৰিক চিকিৎসালয় পৰিদৰ্শন কৰি চিকিৎসালয়খনৰ চিকিৎসক তথা নাৰ্ছ আৰু জিলা প্ৰশাসনৰ লগত কোভিড-19 চিকিৎসা ব্যৱস্থাৰ পৰ্যালোচনা কৰে। উল্লেখযোগ্য যে ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি ডিব্ৰুগড় জিলাত উপস্থিত হৈ জিলাখনৰ কোভিড পৰিস্থিতিৰ পৰ্যালোচনা কৰে। মন্ত্ৰীগৰাকীয়ে আগন্তুক সময়ছোৱাত জিলাখনত অধিক সংখ্যাত কোভিড ৰোগী চিনাক্ত হোৱাৰ সম্ভাৱনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি ডিব্ৰুগড় জিলাত একেলগে কেইবাশ বিচনাযুক্ত এটা কোভিড কেয়াৰ চেণ্টাৰ গঢ়ি তোলাৰ দিশত ব্যৱস্থা গ্ৰহণ কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে। সভাত মন্ত্ৰীগৰাকীয়ে ৰেপিড এণ্টিজেন টেষ্ট আৰু TPCRৰ জৰিয়তে কোভিড পৰীক্ষাৰ সংখ্যাও বৃদ্ধি কৰিবলৈ নিৰ্দেশ দি ডিব্ৰুগড় চহৰৰ পৌৰসভা এলেকাৰ বাবে অতি কমেও 11টা স্ক্ৰীনিং চেণ্টাৰ মুকলি কৰিবলৈ আৰু বহুসংখ্যক লোক একেলগে থকা স্থান যেনে পুলিচ বাৰেক, কাৰাগাৰ আদি স্থানৰ লগতে নাৰ্ছিংহোম ষ্টাফৰো কোভিড পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ সংশ্লিষ্ট বিভাগক নিৰ্দেশ দিয়ে। শ্ৰীশৰ্মাই কোভিড আক্ৰান্ত কোনো লক্ষণবিহীন ৰোগীয়ে ঘৰত থকাৰ ইচ্ছা প্ৰকাশ কৰিলে তেওঁলোকক ঘৰতে চিকিৎসা সেৱা আগবঢ়োৱাৰ সুবিধা হোৱাকৈ জিলা প্ৰশাসনক এক অতি সক্ৰিয় টেলিমেডিচিন সেৱাৰ ব্যৱস্থা গঢ়ি তুলিবলৈও আহ্বান জনায়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে AMCHত চিকিৎসকসকলৰ সৈতে এক আলোচনাত মিলিত হৈ বৰ্তমান কোভিড চিকিৎসাৰ বাবে AMCHত থকা সুবিধাৰ উপৰিও 150 বিচনাযুক্ত এটা সুকীয়া ভৱন চিকিৎসা মহাবিদ্যালয়খনৰ চৌহদতে চিনাক্ত কৰিবলৈ নিৰ্দেশ দিয়ে। ৰাজ্যখনত অতি দ্ৰুতগতিত কোভিড-19 সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত অসমত অহা 22 জুলাইৰ পৰা আন্তঃজিলা যাতায়াত ব্যৱস্থাত প্ৰতিবন্ধকতা আৰোপ কৰা হ'ব। মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই এই কথা প্ৰকাশ কৰি জনাইছে যে কেৱল চিকিৎসা সংক্ৰান্তীয় তথা জৰুৰী সেৱাত নিয়োজিত লোকৰ বাহনসমূহকহে জিলা উপায়ুক্তৰ লিখিত অনুমতি সাপেক্ষে এই প্ৰতিবন্ধকতাৰ পৰা ৰেহাই দিয়া হ'ব। অৱশ্যে সামগ্ৰী কঢ়িওৱা যান বাহনসমূহ পূৰ্বৰ দৰেই চলি থাকিব। আনহাতে অসমৰ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ মুখ্য সচিব নৰেশ কুমাৰে জনাইছে যে ৰাজ্যখনৰ ৰাজধানী চহৰ ইটানগৰত যোৱা 2 সপ্তাহত কোভিড আক্ৰান্ত ৰোগীৰ হাৰ ব্যাপক হাৰত বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ইটানগৰত সম্পূৰ্ণ লকডাউনৰ ম্যাদ অহা 3 আগষ্টলৈকে বৃদ্ধি কৰা হৈছে। অসমৰ সামগ্ৰিক বান পৰিস্থিতি আজি কিছু উন্নত হৈছে যদিও ৰাজ্যখনৰ 25 জিলাৰ 27 লাখ লোক এতিয়াও বানৰ কবলত আছে। এইবাৰ বানৰ ফলত ৰাজ্যৰ বিভিন্ন অঞ্চলত 81 লোকৰ মৃত্যু হৈছে। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 85% বনাঞ্চল এতিয়াও পানীত বুৰ গৈ আছে।
ইফালে উজনি অসমৰ ধেমাজি জিলাৰ বান পৰিস্থিতি এতিয়াও অতি ভয়াৱহ হৈ আছে। জিলাখনত চিয়াং, ব্ৰহ্মপুত্ৰ, চিমেন, গাই, জিয়াঢল আৰু সোৱণশিৰি নৈৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাত জিলাখনৰ 314খন গাঁও জলমগ্ন হৈ পৰিছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।